আজি আমি আপোনালোকৰ আগত এনেকুৱা এজন বিশেষ ব্যক্তিক চিনাকি কৰি দিব ওলাইছো যিয়ে তেওঁ জীৱনৰ পঞ্চাশটা বছৰ এটা বিশেষ পিতৃৰ লগত জড়িত হৈ জীৱনটো সুন্দৰভাৱে পৰিচালনা কৰি আহিছে। কোন সেই ব্যক্তিজন, তেওঁ কি পিতৃৰ লগত জড়িত, এই সকলোখিনি কথা বলক এক্সপ্লোৰ কৰোঁগৈ। নমস্কাৰ বন্ধুসকল, মই পল আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল। আৰু সেই ব্যক্তিজন হ'ল যোৰহাট জিলাৰ তিতাবৰ মহকুমাৰ বৰখোলা অঞ্চলৰ অজয়নগৰ গাঁৱৰ কনক শইকীয়া। আৰু তেওঁ যিটো বৃত্তিৰ জৰিয়তে সুন্দৰভাৱে যোৱা পঞ্চাশটা বছৰ নিজৰ পৰিয়াল পৰিচালনা কৰি আছে, সেই বৃত্তিটো হ'ল মৌ পালন। গতিকে বন্ধুসকল, তেওঁৰ এই পঞ্চাশ বছৰীয়া সোণালী যাত্ৰাৰ আৰু কিছু কথা আমি ভালদৰে জানো আহক। আগৰ দিনৰ মানুহৰ এটা স্বভাৱ আছিল যে বেলিৰ লগতে শুই উঠা। এখেতৰ ক্ষেত্ৰতো ঠিক একেই, তেওঁ বেলিৰ লগতে শুই উঠে আৰু মৌ কটা সঁজুলিসমূহ লৈ নিজৰ মৰমৰ চাইকেলখন লৈ ওলাই যায় দিনটোৰ বাবে মৌ কাটিবলৈ। যিহেতু তেওঁ অঞ্চলটোত মৌ কাটি ফুৰে, সেইহেতু মানুহে তেওঁক মৌখুৰা বুলিও সম্বোধন কৰে। এনেধৰণে গৈ গৈ তেওঁ কাহিলী পোৱাতে মানুহৰ ঘৰ পায়গৈ আৰু তাৰ পাছত তেওঁ মৌৰ পেৰা সঁজুলিসমূহ পিন্ধি লৈ তেওঁ নিজৰ কামত ধৰেগৈ। যিহেতু আমি তেওঁৰ লগত গৈছিলোঁ, গতিকে তেওঁ মৌচাকৰ পৰানো কেনেদৰে মৌ ৰস আহৰণ কৰিব পাৰি সেয়া আমাক সুন্দৰকৈ দেখুৱাইছিলে আৰু ভালদৰে বুজাই দিছিলে। মৌ ৰস আহৰণ কৰিবলৈ প্ৰথমে আমি মৌচাকৰ যিবিলাক ফুটা, সেই ফুটাবিলাক এখন চুৰিৰে কাটি আঁতৰাই ল'ব লাগিব আৰু তাৰ পাছত ভিডিঅ'ত দেখুৱাৰ দৰে এটা টাবৰত আপুনি মৌচাককেইখন থৈ এখন গামোচাৰে বান্ধি ভিডিঅ'ত দেখুৱাৰ দৰে ঘূৰালে আমি মৌ ৰস পাম, যাক কোৱা হ'ব পিয়'ৰ মৌ ৰস। ইয়াম্মি। আৰু মৌ ৰস কাটি হোৱাৰ পাছত যেনেদৰে মৌ বাঁহটো তাৰ পৰা আঁতৰাইছিলে ঠিক তেনেদৰে আকৌ তাক লগাই দিয়া হয়। দিছ ইজ পিয়'ৰ এণ্ড ফ্ৰেছ হানি, ৱাও সুইট। আৰু আমি এতিয়া খাম মৌ জোল। আৰু এইজন ব্যক্তিৰ বিষয়ে তেওঁৰ নিজৰ কথাৰে কিছু কথা তেওঁৰ জীৱনৰ জানো আহক। 15-16 বছৰ বয়সত চাৰিগাঁৱত প্ৰশিক্ষণ কেন্দ্ৰত কৃষ্ণ দত্ত নামেৰে এজন গৱেষক আছিল, তেখেতৰ তাত প্ৰশিক্ষণ লৈ মই এই মৌ পালন কাম আৰম্ভ কৰোঁ। বেকাজান গাঁও পঞ্চায়তত অঞ্চলত সকলো মানুহকে মৌ বিতৰণ কৰি দিছোঁ আৰু পালি আছোঁ। 300 বাঁহ এতিয়া বৰ্তমান চলাই আছোঁ। যিদিনা যোৰহাট কৰ্টলৈ ইন্দিৰা গান্ধী আহিছিলে সেইদিনা ঘূৰি আহি মৌ কটা হাতীয়া সোপা লৈ আহোঁতে SP অফিচৰ সন্মুখত পাই পুলিচ এজনে মোক 3 ঘণ্টা সময় বন্দী কৰি থয়। SP ছাৰ আহি লগালগ, "ঐ মৌখুৰা, কি হৈছে তো?" মই বোলো আপোনালোকৰ কনিষ্টবলে মোক ভৰাই ৰাখিছে, মানুহ চিনি নাপায়। গতিকে তেখেতলোকক SP ছাৰে ধমকি দিছে, তাৰপাছত ধমকি দি মোক লৰালৈকে অহা ব্যৱস্থা কৰি দিছে। মই এতিয়া মৌ পালন কৰি 10-20 হাজাৰ পইচা ইনকম কৰি বৰ্তমান ঘৰ চলাই আছোঁ। উঠি অহা প্ৰজন্ম যিসকলে শিকিবলৈ ইচ্ছা কৰে তেখেতলোকে আমাৰ লগত আলাপ আলোচনা কৰি এই বিষয়লৈ পুংখানুপুংখভাৱে কৰ্মবোৰ শিক্ষা লৈ তেখেতলোকে গৌৰৱ দি যাতে মৌ পালন কৰি খাব পাৰে, মই ইয়াকে বাঞ্ছা কৰিলোঁ। আমাৰ ওচৰলৈ যদি কোনোবা আহেও তেতিয়া মই এই কথাবোৰত সহায় কৰিম বুলি দৃঢ় প্ৰতিজ্ঞ।